সকলোকে দীপাৱলীৰ বহুত বহুত শুভকামনা জনাইছোঁ, আৰু মাতা লক্ষ্মী আৰু ভগৱান শিৱজীৰ কৃপা সকলোৰে ওপৰত পৰক, তাৰে কামনা কৰিছোঁ। ये मेरी मम्मा है और यहाँ पर बारिश हो रही है। बारिश बारिश। हेलो एवरीवन, वेलकम बैक टू माय यूट्यूब चैनल। आपनालोक सकलोके मोर चैनललै स्वागतम जनाइछो। आखा करिछो आपनालोक सकलो भाले आसे आरो आजि अकन भिडियो बनाइथिसु आरो दुदिनर भिडियो एकेलागे दिसु। स्किप नकराके भिडियो देखि आजि पानी गरम करबेले दोकान हम बारिशत नहलम साबुन शैम्पू ते कंडीशनर कंडीशनर तो नै शैम्पू ले কটা দিনৰ অপেক্ষাৰ অন্তত এজাক বৰষুণ আৰু ইমান ভাল লাগিছে, মানে গোটেই পৰিৱেশটো একেবাৰে সেউজীয়া হৈ গৈছে। এতিয়া আৰু এই পলিউশ্যনৰ ধোঁৱলি কুঁৱলি বস্তুটো নাই আৰু জানিবা। কালি ৰাতি 11 বজাৰ পৰা বৰষুণজাক আহিছে আৰু এতিয়া বহুত ভাল লাগিছে। কিন্তু ওপৰত বহুত কাপোৰ আছিলে, এইখিনি গোটেইখিনি ভিগি গ'ল বাৰু, তাৰ কাৰণে কোনো কথা নাই। কিন্তু বৰষুণজাক যে আহিছে বহুত ভাল লাগিছে। এতিয়া চাওকচোন ইমান বৰষুণ আহি গ'ল আৰু দিল্লীৰ যে ইমানেই পলিউশ্যন আছিল, কমচে কম মানে 700ৰ ওপৰতে গৈছিলে হপায় পলিউশ্যনৰ। আৰু বহুত ভাল লাগিছে আজি সেইকাৰণৰ পৰা গোটেই পৰিৱেশটো আমাৰ সেউজীয়া সেউজীয়া হৈ গৈছে। এতিয়া আপুনি দেখিব পাৰিব একেবাৰে দূৰলৈকে পাৰ্কৰ ওচৰলৈকে মানে গেটখন দেখা গৈছে, কিন্তু আগতে মানে দেখা পোৱা নাছিলে, ইমান মানে ধুঁৱলি কুঁৱলি হৈ আছিলে। আৰু এতিয়া ভাল লাগে, পূৰা ধমধমাই আছে, এতিয়া একদম পূৰা ধমধম তাক কৰি আছে। কিন্তু বৰষুণজাক দিয়াৰ কাৰণে বহুত ভাল লাগিছে আজি। আৰু নহ'লে মই ভাবিছিলোঁ মই মেঘালয়তে গুচি যাওঁ বৰষুণটো চাবলৈ, কিন্তু বৰষুণ আহি গ'ল। মামা লাইট লগাই আছা না, এবাৰ চিজ বুলি কোৱা, চিজ মা চিজ বুলি কোৱা, ফিটকে বনাইছো না, এইটো চোৱা, এইটো এনেকে বনাইছো। হেপি দিৱালী গাইজ, কিমান ভালকে কওঁ মই, হেপি দিৱালী গাইজ। এতিয়া আমাৰ বাৰু জ্যোতি বাইদেউয়ে কি লগাইছে, লাইট লগাই আছিলে। আৰু মিষ্টাৰ এমক চাওক কেনেকৈ থিয় হৈ আছে হেল্প কৰা জেগাত। দাঁত চিজ বল চিজ, দোসরকে ঘর কো দেখ রে হো, ইতনা ভি আচ্ছা নহীঁ হুয়া হ্যায়, মতলব হামারা আচ্ছা হুয়া হ্যায়। হ্যাঁ এইকে নকবা বলি কইছ না, ওয়াও এখন দিৱালত লগাই দিলে মায়ে, এইটো আমাৰ পৰ্দাত লগাই দিলে, খ্ৰীষ্টমাছ কৈ আছে কি কয়, এইটো আমাৰ ঘৰত জমিনৰ পৰা গৈ পেলাই আসমানত পহঁচি গ'ল। বেলেগৰ বৰ ঘৰক চাওকচোন ইমান লাইটিং হৈ আছে, সেইফালে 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 লগোৱা নাই, সেইফালে লগাই ল'লে। আজি কেমেৰাটো তোমাৰ ওপৰত গিৰিবলৈ লৈছে, মায়ে বহুত মেহনত কৰি আছে। ইয়াত এনেকৈ এনেকৈ গৈ পেলাই ইয়াত কানেক্ট হৈ গ'ল, ইয়াত ইয়াত সকলো গ'ল এনেকৈ। ইয়াত আমাৰ বৰ আই অ আজি কুণ্ডিটো খুলি পা নাই, ডাইট আহি গ'ল, এই ডাইট আপটো দেখি নিদে, সেইফালে আপোনাৰ ছবি চাবলৈ পায়। আৰু ইয়াত এনেকৈ নি এনেকৈ থৈ দিছিলোঁ, আমাৰ ফটাকা ফুৰাই আছে, কিন্তু ফটাকা ফুৰাব একো দৰকাৰ নাই, কিয়নো ফটাকা ফুৰাই পেলাই পলিউশ্যন হয়। তো হেপী দিৱালী, ক্ৰেক আ জক, নট ফায়াৰ নট ফটাকাস, সরি।
সকলোকে দীপাৱলীৰ বহুত বহুত শুভকামনা জনাইছোঁ আৰু মাতা লক্ষ্মী আৰু ভগৱান শিৱজীৰ কৃপা সকলোৰে ওপৰত পৰক তাৰেই কামনা কৰিছোঁ। আৰু আমি আজি অকণ থুলমূলকৈ এনেই পূজা কৰিছোঁ আৰু মাতা লক্ষ্মী আৰু ভগৱানজীৰ পূজা কৰোঁ সদায় আমি এনেকৈ। আজি অকণমান পূজা কৰিছোঁ, আপোনালোক সকলোকে দীপাৱলীৰ আকৌ এবাৰ শুভেচ্ছা জনাইছোঁ। দীপাৱলী বুলি বিশেষ একো কৰা নাই, অকল মানে অকণমান কেণ্ডেল মানে ৰাস্তাত জন বুলি অকণমান বনাইছোঁ, এনেই নাজানো যে বনাবলৈ বিশেষকৈ, তথাপি অকণমান বনাইছোঁ। আৰু বাহিৰত এনেকৈ অকণমান লাইটিং দি দিছোঁ, কেণ্ডেলো জ্বলাইছোঁ অকণমানকৈ, আৰু আম পাতৰ ডালি এনেকৈ লগাই যেনেকৈ এওঁলোকৰ ঘৰত কৰে তেনেকৈ মই কৰিছোঁ ঘৰৰ দুৱাৰত, প্ৰতিখন দুৱাৰতে। আৰু লগতে ইয়াত দেখিছোঁ চাকি, ইয়াতো এনেকৈ লগাই দিছোঁ অকণমানকৈ। ঋষভ চকলেট মিলা, চকলেট চকলেট মিলা নেকি, মিলা হ্যাপি দিওয়ালি, থ্যাংক ইউ, চকলেট মিল গা, তো মে কল বোলা থা না পটাকি নেহি ফোড়না হ্যাঁ, আঁখ মে লগ যায়গে, ঠিক আছে, দিখতা নেই দেখ। মানুহবিলাকে যে ইমান কথা নুশুনে, মানে ইমান ফটাকি উৰাইছে, কালি ৰাস্তাত যে অকণমান আকৌ ওলাই গ'লোঁ, ছেইম পলিউশ্যন, ছেইম থিং, বৰষুণ হৈ অকণমান যিখিনি কমি গৈছিলে গোটেই পলিউশ্যনখিনি আৰু একেবাৰে ঘূৰি আহিলে। বাই বাই সকলোকে, আকৌ লগ পাইছোঁ বেলেগ এটা ভিডিঅ'ত।